Hey my dear Assam people, আপোনালোকে এটা কথা নিশ্চয় শুনিছে যে সৰকাৰি চাকৰিয়ালৰ সুবিধা থাকে বহুত কিবা কাৰণে তাৰে ভিতৰত এটা সুবিধা হ'ল মেডিকেল বা হেলথ কেয়াৰৰ সুবিধা মানে আপোনাৰ কিবা বেমাৰ হ'ল এখন এনেকুৱা হস্পিটাল থাকে সৰকাৰে যিখন হস্পিটালক আপোনাৰ বাবে ফিক্স কৰি থৈ দিয়ে সেই হস্পিটালখনক ৰেফাৰেল হস্পিটাল বুলি কয় আপুনি সেই ৰেফাৰেল হস্পিটালখনত যাব পাৰে তাৰ পিছত সেই ৰেফাৰেল হস্পিটালখনত যিকিটা বেমাৰৰ চিকিৎসা কৰা হ'ব বা যিকিটা বেমাৰক ধৰি থোৱা হয় চিকিৎসা কৰিব পৰাকৈ আপোনালোকৰ সৰকাৰৰ ফালৰ পৰা সেই বেমাৰকেইটাৰ আপুনি চিকিৎসা কৰিব পাৰে আৰু সেই বেমাৰকেইটাৰ এটা স্পেসিফিক ৰেট ধৰা থাকে মানে আপোনাৰ ধৰি লওক কিবা এটা অপাৰেশ্যন কৰিব লাগে সেই অপাৰেশ্যনটোত আনুমানিক খৰচ এটা 10000 টকা সেই 10000 টকা এটা ধৰা থাকে আৰু সেই পইচাখিনি আপুনি আপোনাৰ একাউণ্টত reimbursement হিচাপত আপুনি ঘূৰাই পায় যিমানখিনি খৰচ যায় সেইখিনি ঘূৰাই পায় আৰু তেনেকুৱা এটা ভাল খবৰ আজি অসম গৱৰ্ণমেণ্টৰ চাকৰিয়ালৰ বাবে আহিল মানে সেন্ট্ৰেল গৱৰ্ণমেণ্টত অলৰেডি আছিল অসম গৱৰ্ণমেণ্টৰ বাবে আহিল অসম গৱৰ্ণমেণ্টে এখন হস্পিটালক ৰেফাৰেল হস্পিটাল বুলি নিৰ্ধাৰিত কৰি দিলে ৰিটায়াৰ্ড এমপ্লয় বা বৰ্তমান চাকৰি কৰি থকা এমপ্লয় আৰু ৰিটায়াৰ্ড এমপ্লয় চাকৰি কৰি থকা এমপ্লয়ৰ ডিপেন্ডেন্ট যদি আছে কোনোবা মানে ল'ৰা ছোৱালী হওক ওয়াইফ হওক যিসকলে চাকৰি নকৰে তেওঁলোকৰ বাবেও সেইখন হ'ব ৰেফাৰেল হস্পিটাল আৰু সেই হস্পিটালখন হ'ল এক্সেলকেয়াৰ হস্পিটাল আপোনালোকে গুৱাহাটীৰ বৰাগাঁৱত দেখা পাইছে নিশ্চয় ৰাস্তাৰ পৰা বহুত ওপৰত উঠি যাব লাগে ফটোত দেখা পাই আছে এতিয়া এই এক্সেলকেয়াৰ হস্পিটালত আপুনি যাব পাৰে তাত তিনিটা বেমাৰ ধৰি দিছে কি এই হস্পিটালখনৰ ৰেফাৰেলৰ বাবে এটা হ'ল কাৰ্ডিঅলজি এটা হ'ল কাৰ্ডিঅ'থোৰাচিস্কুলাৰ সাৰ্জাৰী আৰু এটা হ'ল পেডিয়াট্ৰিক্স মানে সৰু ল'ৰা ছোৱালীৰ বাবে এই তিনিটা বেমাৰৰ আপুনি তাত গৈ চিকিৎসা কৰিব পাৰে আৰু যদি তাত চিকিৎসা কৰে সৰকাৰি হিচাপত তেতিয়া হলে আপুনি সেই বেমাৰকেইটা যিমানখিনি খৰচ যাব সেইখিনি পইচা আপুনি ৰিইম্বাৰ্সমেন্ট পাব ঠিক আছে তাৰ পিছত ইয়াত এই যেটো পইচা ৰিইম্বাৰ্সমেন্ট হিচাপে পাব আপুনি মানে ঘূৰাই পাব সেই খৰচটো সেইটোৰ এটা লিষ্ট নিৰ্ধাৰিত কৰা আছে মানে আপুনি যিমান ইচ্ছা সিমান টকা খৰচ কৰিব নোৱাৰে বা যিমান ইচ্ছা সিমান টকা খৰচ কৰিলেও সিমানখিনি ঘূৰাই নাপায় এখন CGHS বুলি মানে সেন্ট্ৰেল গভৰ্ণমেণ্ট হেল্থ স্কিমৰ আন্ডাৰত এটা ৰেট নিৰ্ধাৰিত কৰি থোৱা আছে সেই ৰেটটোৰ হিচাপতে পাব আৰু ৰেট লিষ্টখন মানে কোনটো বেমাৰত কিমান টকা খৰচ কৰিব পাৰে কোনটো বেমাৰত কিমান টকা ৰিইম্বাৰ্সমেন্ট আপুনি পাব মই এই ভিডিওটোৰ ডেসক্ৰিপচনত আপোনালোকক দি দিম লিংকটো তাৰ পৰা ৰেট লিষ্টখন আপুনি ডাউনলোড কৰি ল'ব পাৰে ইয়াতো স্ক্ৰিনত বৰ্তমান আপুনি দেখা পাই আছে এনেকৈ ৰেট লিষ্টখন থাকিব তো এইটো এটা নিশ্চয়কৈ ভাল খবৰ আপোনালোকৰ যদি এই তিনিটা বেমাৰৰ ভিতৰত কিবা প্ৰবলেম আছে তেতিয়া হলে আপোনালোকে এক্সেলকেয়াৰ হস্পিটাল যিখন গুৱাহাটীৰ বৰাগাঁৱত আছে তাত যাব পাৰে চিকিৎসা কৰাব পাৰে আৰু ইয়াত আপোনাৰ এই কন্ডিশন এটা আছে যে সেই মানুহজন ৰিটায়াৰ্ড হোক বা তেওঁ সাৰ্ভিসড হোক সেই মানুহজন এই ষ্টেটৰ ভিতৰত থকা হ'ব লাগিব এইখিনি হ'ল এই ভিডিওটোৰ সৰু ভিডিওটোৰ কথা তো আশা কৰো ভিডিওটো ভাল পালে আপোনালোকে আৰু পেনশন হোল্ডাৰ যদি আছিল এইটো এটা কথা কৈলো ৰিটায়াৰ্ডৰ ক্ষেত্ৰত পেনশন হোল্ডাৰ যিখিনি আছে পেনশন হোল্ডাৰ লগতে আপোনাৰ অল ইণ্ডিয়া সাৰ্ভিসত যিখিনি কাম কৰি থকা ষ্টেট গভৰ্ণমেণ্টৰ আন্ডাৰত অল ইণ্ডিয়া সাৰ্ভিসত কাম কৰি থকা যিখিনি কৰ্মচাৰী আছে সেইখিনিৰ বাবেও এইটো এপ্লিকেবল হ'ব গতিকে ডেফিনেটলি এটা ভাল খবৰ আপোনালোকে এই ভিডিওটো শ্বেয়াৰ কৰিব আপোনালোকৰ ঘৰত যদি কোনোবা আছে আপোনালোকৰ এই বেমাৰৰ লগত ৰিলেটেড বা এই তিনিটা বেমাৰ কাৰোবাৰ হৈ থকা বা কোনোবা সৰকাৰি চাকৰিয়াল তেতিয়াহলে ভিডিওটো শ্বেয়াৰ কৰিব আৰু যদি ভিডিওটো ভাল পালে ইনফৰমেশনটো ভাল পালে তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিওটো লাইক এটা দি যাব থ্যাংক ইউ